Good morning guys, etia homoy hol 10:30 man bajise refresh hoilo lor kapal hoi uthi kine aji tar mane nijor ujon tu jukhi saisil agote 80 kg asil komi kine 76 man hoise 4 kg ujon komi goise na janu ar ki orkare ujon tu komise I think youtuber video phiu ahane karone apula koro karo karo pare ne ko aise niki youtuber phiu na kane ujon tu jor komi goise ni homoy tu dekhabo karone apula mobile tu homoy tu dekha amar tu room tu mane khoriye nai khoriye ta asil ni tu khori khori obostha yate tu khori palti ase itu khori ya itu khori aru ulta phale sa ge to this is betari ei te to ke ita baji se itu mo nije na jano ki khori khura hoye ase ta itu aru goise pa ghor tu ki banabo kane ki banabo gompu nai to sai ki baro bhoktu vlog tu pisol hoye ke ahi golo bikhat pa ghor ki banai ase alop sala dekhai du aru pas packet lagi anichu to ei phale iya ready hoye gol banabo karone mo ki banabo na jano ami eta iman long long video banabo just alop alop clip banam ene koi rokom mane audience ko bore nei kare ka hamlo ya mau ada kota kau itu ikhtiar korar daily blog nah ya mana kamu lo manista dua persen so daily blog di bawah so apa lagi dom nak kan di bawah siangan bu mau ya suwe gimana tuh nih tuh ini blog bawa pun hari bu pare kejap bejati kan di bawah mana kau di sini emro confidence level mana pura apa harus top kau top poros ya so this is the top level confidence video view nih bahare confidence pintu pura sih video view so amar kam noy ham log video banata rahega video deta rahega view apna aap aata rahega ham log mor jane ke baad bhi youtube channel zinda rahega usme view aata hi rahega humko lekin dikhai nahi dega tu chup re baba tu chup re ha ki phale gusi gel computer ki mu koi thoi gesi ki baki bhi korba so ki ki pa paro korim lolli nai ita moi sam pakor khat banaba ঠিকিয়া ভাজিম কণী দি কিনে তাৰপিছত দালি বনাম পিছত দালিত কঁঠালগুটি দিম কঁঠালগুটি বনাই বনাই ভাল পায় কমেণ্টত কোনো কমচোন আমাৰ কিন্তু কঁঠালগুটি বহুত প্ৰিয় কঁঠাল বেছি নাখাওঁ কিন্তু কঁঠালৰ গুটিকেইটা মজা লাগে অমিতাৰ খাৰ মোৰ বহুত প্ৰিয় মই অমিতাৰ খাৰ বনাম এইখিনিয়ে যদি পাৰোঁ আপোনালোকক দেখাম আৰু বহুতেই কৈছে মোৰ মাতটো বোলে সৰু এ ভগৱান কিয় জুলুম হয় মোৰ মাতটো সৰুৱে মা আগতে কৈছোঁ বোলে মাইক লৈ ল'ব ভলিউম বাঢ়াই দিব নুশুনিলি নাই আৰু মোৰ মাতটো এইখিনিয়ে এতিয়া ডাঙৰ আৰু মোৰ মাত নহয় বেছি ডাঙৰ কাঢ়িলে বেয়াহে শুনিব গৰম দিয়া কাৰণে গৰমকৈ কালি পাৰে মই কিন্তু বৰষুণতকৈ মনতে ভাল পাওঁ
গরমে ডাক লাগালে কিন্তু বরষুণ পেনপেনা বরষুণ মই বেয়া পাওঁ লাগালে কাৰণ তলত বহি দি কিন্তু আদম দৰকাৰমান গৰমে ভাল পাওঁ বাকী জামক ঠেকেখিনি চাই আৰু তলত লাগিব এতিয়া সময় হৈছে 7টা বাজিল অলমষ্ট অলপ আগতে লাইক কৰিলোঁ তাৰ মানে আমি লাইকত যোনে যোনে জইন হ'ল গোটেইবিলাককে থেংক ইউ দিলোঁ অলৰেডি আৰু এগেইন ভিডিঅ'টোৰ জৰিয়তে থেংক ইউ দি দিছোঁ আজি আৰু চাহ পানী খোৱাবিলাক দেখুৱা নহ'ল আৰু খাই বৈ লৈ লাইক কৰিছোঁ আপোনাৰ কাৰণে লাইকটোৰে আহিলে লাইকটোত আহি এইটো বেকগ্ৰাউণ্ডত কি হৈছিল এইবাৰ দেখা পোৱা নাই মানে লাইকটো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ কি পৰিস্থিতি সন্মুখীন হৈছিলোঁ আমি মানে পৰিস্থিতি সন্মুখীন বহুত লিখিত কৰি দিছোঁ ন ঠিকে আছে ন আমাৰ আছে ট্ৰাইপড বহুত কেইডালে কেইডাল আছে আমাৰ ট্ৰাইপড ইমান নাই আৰু এনে কৈছে আৰু তাৰমানে আমাৰ ট্ৰাইপড বৰ্তমান তিনিডাল ট্ৰাইপড আছে দিছ ইজ ওৱান এইডাল এডাল কিন্তু ট্ৰাইপডডাল ডাঙোতেও পৰি গৈছে কাম নিদিয়ে কিন্তু তো এইটো মানে অলপমান কেৰি কেচাৰ কৰিছোঁ এক্সট্ৰাকৈ মাউণ্ট কিনিব পাৰিছে সেই মাউণ্টটো কিনি কিনে আমি ইয়াতে লগাইছোঁ ক্ৰেডিট গ'জ টু দিছ লেডি এই মাউণ্ট কেইটা এইডালৰ লগত ফ্ৰী পাইছিলোঁ ফ্ৰী নহয় দেচোন এইডালৰ লগত আছিল মই কামত খাতে দিলোঁ আৰু তোমাৰ হ'ল মন নাই আৰু মই ৰিল টিল বাদ দিলোঁ আৰু এতিয়া আৰু ৰিল বনোৱা নহয় আৰু যদি আৰু কেতিয়াবা টাইপত ল'ব পাৰোঁ বেলেগ এক্সট্ৰা টাইপত এনেকুৱা কি লাইটিং টাইপত ৰিল বনোৱা টাইপত যদি ল'ব পাৰোঁ তেতিয়া ৰিল বনাব আৰু তাৰমানে আৰু বাকী এতিয়া পিছত আৰু ভিডিঅ'টো কি কি দেখাব পাৰোঁ কণ্টিনিউ কৰি গৈ আছোঁ বেছি লং নকৰোঁ আৰু এন কৰিয়ে দিম কিজানি তো চাই থাকক আৰু তো গাইজ তেতিয়া ভিডিঅ'টো কণ্টিনিউ কৰা নহ'ল মানে তেতিয়া আৰু কম্পিউটাৰ ৰুমত গুচি গ'লোঁ তাৰ পৰা আৰু ভাত পানী খালোঁ আহি ভাত আজি স্পেচিয়েল একো নাছিল সেইকাৰণে একো নেদেখালোঁৱে আৰু এনেও ৰাতি ভাতটো নেদেখাই ন বাকী এনে পাপৰ পুৰাই আছিল সেয়ে বনাই খুৱাই থৈ দিছে আৰু চিম্পুল খানা আৰু পনীৰ আনিব হৈছিল পনীৰ আৰু কিমান খাম খাব মন নাই আৰু তাৰমানে তাৰপিছত আৰু বাকী এতিয়াৰ ভিডিঅ'টো এইখিনিতে এন কৰি দিওঁ আৰু যদিহে আজিৰ ভিডিঅ'টো ভাল লাগিছে চাই ভিডিঅ'টো লাইক কৰি দিব আৰু যোনে যোনে আমাৰ চেনেলটো নতুনকৈ আহিছে চেনেলটো কি কৰি ল'ব আৰু লগতে ফ'ল' কৰি দিব আৰু নতুনকৈ ফেচবুক পেজ এটা খুলিছোঁ লিংকটো দি দিছোঁ আছে এবাউট ছেকশ্যনত নতুন ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু বাকী ইনষ্টাগ্ৰাম ইনষ্টাগ্ৰাম এইবিলাক ফ'ল' কৰি দিব আৰু অঁ চবতে ফ'ল' অঁ অঁ সেই কৈ দিছে খং উঠছে দেই এইফালে গুড নাইট টেক কেয়াৰ চুইট ড্ৰিম বাই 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 গুড নাইট